ঠিক আছে, মই আজি মৰাণত তেল ডিপু তেল ল'ব আহিছিলোঁ। আৰু মই এটা কথা আজি ভিডিঅ'টো কৈছোঁ তেল ডিপু পৰাই, কিয়নো সদায় তেল লওঁতে মই মোবাইলত এণ্ট্ৰি কৰি যাওঁ। মোবাইলত এণ্ট্ৰি কৰি যাওঁতে যাওঁতে আজি ইয়াতে আই অ' চি মানুহো পালোঁ। আৰু ইয়াতে এটা ভাল হ'ল কি, সদায় এণ্ট্ৰি কৰি যাওঁতে যাওঁতে মোৰ 1012 পইণ্ট, মোৰ পইণ্টটো হ'লগৈ 1012। আৰু মই এতিয়া বোলে 300 ওপৰত তেল ফ্ৰী পাম। তাকে মই এতিয়া আই অ' চি মানুহকেইজন আছিলে ক'ত আছে মই তেখেতলোককো লগ কৰিম, আৰু কথাটো গোটেই কথাটো ডিটেইলছটো কৈ আপোনালোকক মই বুজাই দিম যে কিয় মোবাইল এণ্ট্ৰি কৰিব লাগে তেল লোৱাৰ পাছত। আজি বোলে মই 300 ফ্ৰী পাম, মই আপোনালোকক দেখাম ফ্ৰী তেল সোমোৱাই। হ্যাঁ ঠিক আছে, কোম্পানী প্ৰাইভেট লিমিটেড মৰাণ তিনিআলিৰ কাষতে যিটো তেল ডিপু আছে, এই তেল ডিপুতে মই তেল লৈছিলোঁ। প্ৰায় মানে মই তেল ভৰাওঁতে মোবাইল এপটোৰ নাম্বাৰটো এণ্ট্ৰি কৰি যাওঁ, এণ্ট্ৰি কৰি যাওঁতে যাওঁতে আজি হ'লগৈ 1012। আৰু আই অ' চি কোম্পানীৰ মানুহ আছিলে, আই অ' চি কোম্পানীৰ মানুহ মই লগ পালোঁ। তেখেতলোকে মোক বুজাই ক'লে যে আপুনি তেল পাব 300 ওপৰত। ঠিক আছে, মই আজি 300 তেল সোমোৱাই যাম। এইফালে আছে আপুনি আই অ' চি কোম্পানী? মই আই অ' চি। ঠিক আছে, মোৰ নাম চন্দ্ৰশেখৰ বুঢ়াগোহাঁই, হয় মই মেনেজাৰ ৰিটেইল চেলছ মেনেজাৰ। অঁ ঠিক আছে, আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আপোনাৰ পৰা কথাটো গম পাই মই ভাল হ'ল, আৰু ময়ো বুঢ়াগোহাঁই এছ বি গোহাঁই মোৰ ইউটিউব চেনেলটো। ঠিক আছে, মই এতিয়া আজি 300 প্ৰচাৰ কৰি দিব। ইণ্ডিয়ান অইলে এটা নতুন মেচিন উলিয়াইছে, হয় যিটোত আপুনি তেল সোমোৱালে লগালগ তেল সোমোৱাই লগালগ আপোনাৰ পইণ্টখিনি ৰিৱাৰ্ড পইণ্টখিনি আপুনি ৰিৱাৰ্ড পইণ্টছ পাব তেল সোমোৱাতে। সেইটো আপোনাৰ একাউণ্টত, সেইটো মোবাইল নাম্বাৰ, সেইটো আপোনাৰ একাউণ্ট হৈ যাব, তালৈ গুচি যায়, ডাইৰেক্ট গুচি যায়, ডাইৰেক্ট গুচি যায়। ইভাগে এণ্ট্ৰি নকৰিলেও হ'ব, ইভাগে এণ্ট্ৰি মই আগতে ডাইৰেক্ট কাউণ্টাৰত গৈ গৈ আকৌ এণ্ট্ৰি কৰোঁ। সব আমাৰ অট'মেটেড আৰু অট'মেশ্যন আছে, আপুনি যদি তেল সোমোৱাই তাৰ নজলটোৱে নিজে নিজে মেচিনত মানে ফেচ কৰি ল'ব ডাটাটো, ডাটা ফেচ কৰি পিনে তাতে আপুনি পইণ্টছটো এড হৈ যাব আৰু তাত আপুনি টাইপ কৰি দিলে হৈ গ'ল। আৰু কিবা কিবা আপোনালোকৰ লটাৰী এটা হৈছে, আৰু এটা সেইটো লটাৰী দেখাইছে, লটাৰীটোত পেট্ৰল এক্সট্ৰা প্ৰিমিয়াম 100, এক্সট্ৰা প্ৰিমিয়াম 95, এক্সট্ৰা গ্ৰীণ, আপুনি যদি 300 লয় টু হুইলাৰছে বা থ্ৰী হুইলাৰছে তেতিয়া আপুনি মিনিমাম 300 তেতিয়া ইউ উইল বি এলিজিবল ফৰ লাকি ড্ৰ, লাকি ড্ৰ কাৰণে। আৰু যিমানবাৰ লয় সিমানবাৰে নাম্বাৰ পাব, যিমানবাৰ আপুনি দিনটোত যদি দুবাৰ লয় ইউ উইল বি এলিজিবল ফৰ টু টাইমছ, মানে লাকি ড্ৰ কাৰণে। আৰু ফ'ৰ হুইলাৰছৰ কাৰণে 1000 ল'ব লাগিব মিনিমাম প্ৰডাক্টকেইটাত মিনিমাম। এতিয়া আপুনি একো কৰিব নালাগে, এই যে মেচিনটো আই টি পি এছৰ মেচিন দিলোঁ তাত আপোনাৰ নাম্বাৰটো খালি আপুনি দি থৈ যাব, আৰু যেতিয়া আমাৰ লাকি ড্ৰ হ'ব, আমাৰ নৰ্থ ইষ্টতে হৈছে এই যিটো চেলছ কেম্পেইনটো, আপুনি হয়তো আপুনি লাকি ড্ৰত আপুনি গাড়ী পাব পাৰে। লাকি ড্ৰটো এইটো ড্ৰ এটা কি পায় বেলেগ কথা, কিন্তু এতিয়া আমি যিটো সুবিধা পাইছোঁ এই পইণ্টৰ বহুত মানুহে নাজানে, পইণ্টটো নকয় কি ক'ব আপুনি কিবা আমাৰ মানে কওঁ আপোনালোকে যেতিয়া ইণ্ডিয়ানলৈ পেট্ৰল পাম্পত আহে আপোনালোকে অকণমান আমাৰ যিজন কাষ্টমাৰ এটেণ্ডেণ্ট থাকে তেওঁলোকক অলপ সোধ পোছ কৰিব আপোনালোকৰ এই পইণ্ট ব্যৱস্থাটো আছেনে নাই, যিটো এক্সট্ৰা ৰিৱাৰ্ড বুলি কয় আই টি পি এছ মেচিন আছেনে নাই। সেই আই টি পি এছ মেচিনৰ থ্ৰুদি আপোনালোকে মেচিনটো চব চেণ্টাৰতে উপলব্ধ নহয় নেকি? চবতে আছে আজিকালি, এইটো চবতে আছে। তাই ইণ্ডিয়ান মই বহুত গৈছোঁ, মেচিন বেয়া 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 বুলি মেক্সিমামে কয় আৰু নাই বুলি কয়, নেটৱৰ্ক ইছ্যু কাৰণে অলপ হ'ব পাৰে, পলম হ'ব পাৰে, বেয়া হ'ব পাৰে, বা কেতিয়াবা নেটৱৰ্কৰ ইছ্যু থাকে, এনেকুৱা নহয় যে এইটো মানে 24 ঘণ্টা এইটো কোম্পানী বা অফলাইনো কাম হয়, এইটো কোম্পানীয়ে সুবিধাটো দিছে ল'ব লাগে, হয় নাই? এতিয়া মই আজি 300 ফ্ৰী পাম, এতিয়া তেল সোমোৱাম এতিয়া। ঠিক আছে, মই সেইকাৰণে সকলোকে আহ্বান জনাইছোঁ, আপোনালোকে তেল সোমোৱাওঁতে প্ৰত্যেকবাৰে মোবাইল নাম্বাৰটো এণ্ট্ৰি কৰি যাওক। আৰু আজিকালি মেচিন যিটো হৈছে মেচিনটোত ডাইৰেক্ট এণ্ট্ৰি হৈ যায় মোবাইলত, আপুনি একো টাইপ কৰিব নালাগে। গতিকে আপোনালোকে পইণ্ট সোমোৱাই যাওক, এদিন নহয় এদিন পাব। মই কেইমাহমানৰ ভিতৰত 300 ফ্ৰী পাইছোঁ। ঠিক আছে, আপোনাক ধন্যবাদ জনাইছোঁ। ঠিক আছে, পইণ্ট বাতাই এইটো মই হিমন্ত, এইটো মোৰ 308 চাওক, ৰ'ব ৰ'ব অলপ পিছত দিম, কোনটো এইটো মোৰ নাম্বাৰ, এইটোত মোৰ 307 তেল ফ্ৰী পাইছোঁ, এইটো চাওক 307 তেল ফ্ৰী পাইছোঁ, এইটো কম্পিউটাৰ মাৰি মোবাইল নাম্বাৰ এণ্ট্ৰি কৰিলে ৰিডিং কৰিব লাগিব, এতিয়া মোক কিবা ৰিডিং কৰি মেলি দিব, মই ৰেডি আছোঁ। এইটো পেট্ৰল পাম্প মৰাণ, পেট্ৰল পাম্পটো আৰ আৰ কোম্পানী লিমিটেড, আপোনাৰ অ' টি পি যাব। ঠিক আছে, এইটো ফ্ৰী তেল লৈ আছোঁ, চাওক
এইফালে আই চি ৰিটেইল মেনেজাৰ, ৰিটেইল চেফ মেনেজাৰ, এইফালে মই ৰিটেইল দি আছে 300 টকা ফ্ৰী তেল, অলপ ফুটি লগা নাই আজি, সদায় পইচা দিওঁ, আজি কোম্পানীৰ পৰা ফ্ৰীকে লৈছোঁ, আপোনালোকে সকলোকে কৈছোঁ, আপোনালোকে পইণ্ট মোবাইল নাম্বাৰ এণ্ট্ৰি কৰি যাব, পইণ্ট পাব, গৈ গৈ এদিন 300-500 এনেকৈ ফ্ৰী সোমাবলৈ পাব। ঠিক আছে, আজি ভিডিঅ'টো ইমানলৈ আছিলে, যিসকলে ভিডিঅ'টো মোৰ ভিডিঅ'টো আজিলৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ঠিক আছে, ঠিক আছে, আজি ভাল লাগিলে, এটা কাম মই কৰি গৈছিলোঁ কাৰণে আজি হ'ল, আৰু এই ছাৰক ধন্যবাদ জনাইছোঁ, ছাৰৰ কাৰণে পাবলৈ সক্ষম হৈছোঁ। দিয়ক, ঠিক আছে, এইটো ইমান টকা পালোঁ দেই ছাৰক, আপোনালোকে 300 টকাৰ তেল ফ্ৰী পাইছোঁ, এই ছাৰৰ কাৰণে হ'ল, মই এটা কাম মোৰ কাৰণে হ'ল, মই মোবাইল নাম্বাৰ এণ্ট্ৰি কৰি গৈ আছিলোঁ, মই ডিম্পুৰ এটা ভিডিঅ' চাই এই কথা গম পাইছিলোঁ, ডিম্পুলো ধন্য, আৰু আজি ছাৰক লগ পাই গ'লোঁ, মোৰ সৌভাগ্য হ'ল 300 টকা পালোঁ, সদায় আপোনাৰ ওচৰত সোমাই যাওঁ, হয় নাই, ঠিক আছে, ঠিক আছে, ধন্যবাদ, ঠিক আছে, ধন্যবাদ, আৰু সকলোকে জনাব, ঠিক আছে, মোবাইল নাম্বাৰটো আমাৰ আই টি পি এছ মেচিনত, হয় এইটো এণ্ট্ৰি কৰি যাব, এতিয়া আপুনি যিমান তেল ল'ব সেয়া পইণ্টছটো আপুনি জমা হৈ গৈ থাকে, মোৰ জমা হৈছিলে 1012-700 টকা এতিয়া জমা আছে, হয় হয়, ঠিক আছে, ঠিক আছে, লিমিটেড, এই তেল ডিপুটো মৰাণৰ, এই তেল ডিপুটোতে তেল ভৰাই থাকোঁ আৰু আজি ফ্ৰীকে 300 টকা ভৰালোঁ, ঠিক আছে, এইটোকে দেখাই আজি ইমানকে মই ভিডিঅ'টো সামৰিছোঁ, আৰু আপোনালোক সকলোকে মই অনুৰোধ কৰিছোঁ, আপোনালোকে পেট্ৰল সোমাব, তেল সোমোৱাৰ লগে লগে মোবাইল নাম্বাৰটো এণ্ট্ৰি কৰি যাব, মোৰ দৰে 300-500 টকা ফ্ৰীকৈ তেল পাব, কোম্পানীয়ে দি আছে, আমি ল'বলৈ এলাহ কৰি আছোঁ, মাত্ৰ মোবাইল নাম্বাৰটো এণ্ট্ৰি কৰিব লাগে, ঠিক আছে, আপোনালোকে সকলোৱে আগৰ ভিডিঅ'বিলাকত যেনেকৈ মৰম দিছে ইয়াতো দিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, ঠিক আছে, ধন্যবাদ।